মই জানিব পৰা মতে শিলংৰ শেহতীয়া পৰিবেশ পৰিস্থিতিৰ বাবে 4 দিন ধৰি মেঘালয়ত আবদ্ধ হৈ আছে অসমৰ এটা পৰিয়াল পত্নী চিকিৎসাৰ বাবে গৈ হোটেলত আবদ্ধ হৈ পৰিল পৰিয়ালটো আৰু আৰক্ষী কাখ চাপিও একো সহায় লাভ কৰা নাই মেঘালয় আৰক্ষীৰ এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ সহায় বিচাৰিছে বুলি জানিব পৰা গৈছে আমাৰ লগত পুনে পুনে সংযুক্ত হৈছে পৰিয়ালটোৰ লগত আমাৰ টেলিফোনিক সংযোগ স্থাপন হৈছে মই তেওঁলোকৰ পৰা দিগন্ত ৰাজবংশী নামৰ এই ব্যক্তিজনৰ লগত সংযোগ যদি আমি স্থাপন কৰিব পাৰোঁ তেতিয়া হলে মই তেওঁ লগত কথা পাতিবলৈ বিচাৰিম আৰু দিগন্ত ৰাজবংশী মই নিউজ লাইভৰ পৰা কৈছোঁ আপুনি আপুনি এটা বৰ্তমান কি পৰিস্থিতিত আছে ক'ত আছে আপোনালোকৰ তাত পৰিবেশ পৰিস্থিতি কেনেকুৱা সহায় নকৰে আজি পুলিচৰ ওচৰলৈ গৈছিলোঁ পুলিচেও আমাক নিজৰ ভাষাৰে কি কি কৈছে আমাক তেল দিয়া নাই সিহঁতৰ আগত আমি আমাতকৈ পিছত অহা মানুহবিলাক তেল দিছো কিন্তু আমাক তেল দিয়া নাই বহুত ৰিকুৱেষ্ট হোৱাৰ পিছত আমাক তেল দিছে আৰু দুজন মানুহে আমাৰ গাড়ীখনৰ নম্বৰ তলত ওলাই আমাৰ চিলা কি কৰে ইজন যিজনে আমাক গাড়ীখন দেখুৱাই দিছে আমি ঘৰতে আকৌ ঘূৰি আহি আকৌ আমি ঘৰত গাড়ী আমি এতিয়া নজৰ ৰাখিব পৰা নাই আমি ৰাজবংশী আপোনালোকে এই ক্ষেত্ৰত মেঘালয় আৰক্ষীৰ সৈতে যোগাযোগ কৰাৰ চেষ্টা কৰিছিলেনে মেঘালয় আৰক্ষী আপোনালোকক এই ক্ষেত্ৰত সহায় কৰা নাই নেকি বা তাত থকা অসম হাউচৰ লগত বা আপোনালোকে কিবা যোগাযোগ কৰিবলৈ চেষ্টা কৰিছে নেকি মই আৰক্ষীৰ লগত যোগাযোগৰ কাৰণে আজি পিছত দুবাৰ গৈছিলোঁ কিন্তু তেওঁলোকে কয় যে আপোনাক চলা যাওক আপোনাক চলা যাওক আমাৰ মানে এক্সপৰ্টৰ কাৰণে কৈছিলোঁ এক্সপৰ্টো নিদিয়ে বোলে আপোনাক চলা যাওক মই ধৰাটো আপুনি ছয় নম্বৰ মে কল কৰিছে তথাপিও আমি গৈছিলোঁ কিন্তু আমাক তেল লোৱাৰ সময়ত আমাক মানে সিহঁতে তেল দিব বিচৰা নাই আৰু আমাৰ গাড়ীখনৰ ফালে একদম সিহঁতে তেৰাকে চাইছে আমি কিবা কিবি কৈছে সিহঁতৰ নিজৰ ভাষাতে হয় দিগন্ত ৰাজবংশী মই এই ক্ষেত্ৰত আপোনালোকক হয় এইটো এটা যথেষ্ট উদ্বেগ সৃষ্টিকাৰী কথা আপোনাক সহায় কৰিব লাগিব মই সংশ্লিষ্ট কৰ্তৃপক্ষক অনুৰোধ জনাব বিচাৰিছোঁ যে এনেকৈ মেঘালয়ত আবদ্ধ হৈ থকা লোকসকলক ঘূৰাই অনা বা তেওঁলোকক নিৰাপত্তা প্ৰদানৰ ক্ষেত্ৰত নিশ্চয় ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আপুনি যদি তাত থকা শ্বিলঙৰ যি আৱাসিক আয়ুক্ত আছে ৰেচিডেণ্ট কমিশ্যনাৰ তেওঁৰ ওচৰলৈ গৈ এবাৰ আপোনালোকে তেওঁলোকক এই গোটেই কথাটো মেঘালয় আৰক্ষীৰ লগত বা মেঘালয় সংশ্লিষ্ট কৰ্তৃপক্ষৰ লগত কথা পাতিবলৈ অনুৰোধ কৰক নিশ্চয় সহায় পাব আমিও ইয়াৰ পৰা চেষ্টা কৰিম আপোনালোকক তাৰ পৰা উলিয়াই আনিবলৈ কিবা কৰিব পাৰি নেকি সেই বিষয়ে নিশ্চয় আমি প্ৰচেষ্টা কৰিম এই মুহূৰ্তত আপুনি নিজৰ যত্ন লওক নিজৰ নিৰাপত্তাৰ কথা চিন্তা কৰি আপোনালোকে যেনেকৈ পাৰে নিৰাপদে থাকক আৰু পাৰে যদি চেষ্টা কৰক তাত থকা আৱাসিক আয়ুক্তক সাক্ষাৎ কৰিবলৈ আৰু আমি ইয়াৰ পৰা অসম আৰক্ষী অসমৰ সংশ্লিষ্ট চৰকাৰৰ কৰ্তৃপক্ষৰ বিষয়া কৰ্মচাৰীসকলক অনুৰোধ জনাবলৈ বিচাৰিম এটা পৰিয়াল দিগন্ত ৰাজবংশী টেলিফোন নম্বৰ 7002555677 এই নম্বৰটোত এইসকল লোক তাত আবদ্ধ হৈ আছে তেওঁলোকৰ জীৱনৰ নিৰাপত্তা নোহোৱা হৈছে গতিকে অনুগ্ৰহ কৰি এই ক্ষেত্ৰত আপোনালোকে কাৰ্য কৰক সংশ্লিষ্ট আপোনালোকৰ কাউণ্টাৰ পাৰ্ট আপোনালোকৰ সংশ্লিষ্ট মেঘালয় চৰকাৰৰ বিষয়া কৰ্মচাৰীৰ সৈতে যোগাযোগ কৰি তেওঁলোকক উলিয়াই অনাৰ চেষ্টা কৰক পৰিস্থিতি 3 দিন ধৰি বৰ অচলা অৱস্থাত আছে।